জীৱনৰ বিয়লি বেলাত এহাল অসহায় ৰোগীয়া পিতৃ মাতৃৰ চকুত কেৱল চকুপানী। এই চকুপানী নিজ পুত্ৰক লৈ বিগত নটা বছৰে একমাত্ৰ ভৰসাস্বৰূপ নিজ পুত্ৰই ৰখা নাই ঘৰখনৰ সৈতে যোগাযোগ। সেয়ে চিকিৎসালয়ৰ পৰাই পিতৃ মাতৃয়ে কান্দি কান্দি হাতযোৰ কৰি পুত্ৰক আহ্বান জনালে ঘৰলৈ ঘূৰি আহিবলৈ। চিকিৎসালয়ৰ চৌহদত এইগৰাকী মাতৃৰ কৰুণ কান্দোন। এই সকলোৰ কাৰণ নিজ পুত্ৰ। পুত্ৰ জীয়াই আছেনে নাই সেই কথাও নাজানে বৃদ্ধ পিতৃ মাতৃয়ে, কিন্তু তেওঁলোকৰ বিশ্বাস পুত্ৰ জীয়াই আছে। আছেনে নাই ল'ৰাটো জীয়াই মই তাকো ক'ব নোৱাৰো। পিতৃ মধুমেহ আৰু দুৰাৰোগ্য কেঞ্চাৰ ৰোগত আক্ৰান্ত ডিব্ৰুগড় শংকৰদেৱ চিকিৎসালয়ৰ 209 নং কোঠাত চিকিৎসাধীন হৈ আছে। চিকিৎসালয়ৰ বিছনাৰ পৰাই পুত্ৰক শেষবাৰলৈ এবাৰ চোৱাৰ হেঁপাহ। এইহাল বৃদ্ধ দম্পতি চাবুৱাৰ জেৰাইগাঁৱৰ ৰজাবাৰীৰ। বিগত 9টা বছৰে পুত্ৰ ভাস্কৰৰ যোগাযোগ নাই ঘৰখনৰ সৈতে, কিয়নো পুত্ৰ ভাস্কৰ গগৈয়ে 2011 চনত যোগদান কৰে নিষিদ্ধ ঘোষিত সশস্ত্ৰ সংগঠন আলফাছ অধীনত। মাতৃ আলফাছ অধীনৰ সেনাধ্যক্ষ পৰেশ বৰুৱালৈ হাতযোৰ কৰি কয়, মোৰ পুত্ৰক উভতাই দিয়ক। এইটোৱে আহ্বান, মোৰ কাটৰ আহ্বান, পৰেশ বৰুৱা মহাশয়লৈ অতি সোনকালে যেন ল'ৰাটোৱে পঠিয়াই দি যেন দেউতাকে চাবলৈ আশা কৰিছে, হয়তো জীয়াই নাথাকিব পাৰে। ভাস্কৰ গগৈ ওৰফে অস্তিত্ব অসমৰ পিতৃ দেৱেশ্বৰ গগৈ এগৰাকী অসম আৰক্ষীৰ প্ৰাক্তন বিষয়া। অৱসৰ গ্ৰহণ কৰা 17টা বছৰে হ'ল। চিকিৎসা কৰি কৰি পৰিয়ালটো এতিয়া ভুগিছে তীব্ৰ অৰ্থ সংকটতো। এইগৰাকী মাতৃয়ে পুত্ৰক উদ্দেশ্যি কয়, সি জানেই মই অসুখীয়া, মই অপাৰেশ্যন হোৱা মানুহ, বহুত কষ্ট হৈছে ঘৰখন চলাবলৈ। ঘৰখনৰ একমাত্ৰ ভৰসা আছিল সি, অৰ্থাৎ ভাস্কৰ। মই অসুস্থ, মই অসুখীয়া, সি জানে, হেভি অপাৰেশ্যন হোৱা মানুহ মই, সি থাকোঁতে হোৱা এতিয়া বহুত কষ্ট হৈছে মোৰ ঘৰখন চলাবলৈ। বাইক কৃষ্ণা গগৈৰো আহ্বান, আমাৰ ভাইটিক ঘূৰাই দিয়ক। সংযুক্ত মুক্তি বাহিনী অসমৰ সম্পাদক পৰেশ বৰুৱা ডাঙৰীয়ালৈ তেখেতে যেন যেনে তেনে মোৰ ভাইটিক পঠিয়াই দিয়ে। দেউতা একেবাৰে বেয়া অৱস্থা, তাৰমানে আমাৰ পাপা। জীৱনৰ এই বিয়লি বেলাত নিজ পুত্ৰক এবাৰ চোৱাৰ হেঁপাহৰে এইদৰে কান্দি কান্দি বাট চাই ৰৈছে এইহাল বৃদ্ধ দম্পতীয়ে। ডিব্ৰুগড়ৰ পৰা মুক্তামণি হাজৰিকা, ৰিপোৰ্ট ঈশান নিউজ।